আমি করিমগঞ্জৰ খবৰলৈ যাম এই মুহূৰ্তত। করিমগঞ্জ আৰক্ষীৰ জালত পৰিছে যুৱকৰ সৈতে এগৰাকী বাংলাদেশী যুৱতী। ত্ৰিপুৰা সীমান্তত গ্ৰেপ্তাৰ হৈছে বাংলাদেশী যুৱক যুৱতী। আগৰতলা হৈ বাছেৰে অসমত প্ৰৱেশৰ চেষ্টা কৰিছিল দুয়ো। আগৰতলাৰ পৰা গুৱাহাটী অভিমুখে এখন বাছৰ তালাচীত ধৰা পৰিল দুয়োগৰাকী বাংলাদেশী নাগৰিক। বাংলাদেশৰ মুশিগঞ্জত ঘৰ যুৱক যুৱতীৰ হাতৰ। গুৱাহাটীৰ পৰা চেন্নাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল ধৃত বাংলাদেশী যুৱক যুৱতীয়ে। ধৃত যুৱক যুৱতীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বাংলাদেশী চিম কাৰ্ড সহ বহু নথিপত্র আর সামগ্রীও। এয়া খবর হয়েছে করিমগঞ্জর, যার আমি জানাইছো করিমগঞ্জর খবর। করিমগঞ্জত আরক্ষীর জালত পড়েছে যুবকর সহ এগারী বাংলাদেশী যুবতীও। ত্রিপুরা সীমান্তত গ্রেপ্তার করা হয়েছে বাংলাদেশী এই যুবক যুবতীহালক। আগরতলা হয়ে বাসে প্রবেশের চেষ্টা করেছিল দুইগারে। আগরতলার গুহী অভিমুখী এখন বাসর তালাচী অভিযানত দুইগারী বাংলাদেশী নাগরিকক ধরা পড়ায়। বাংলাদেশের মুশিগঞ্জত ঘর যুবক যুবতীহালর। গুহীর চেন্নাইলৈ যার পরিকল্পনা করেছিল ধৃত বাংলাদেশী যুবক যুবতীয়ে। ধৃত এওঁলোকৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বাংলাদেশী চিম কাৰ্ড তথা বহু নথিপত্ৰ আৰু সামগ্ৰী। প্ৰথমতে আমি শুনাই ল'ব বিচাৰিম প্ৰতিক্ৰিয়া ভাষ্য আছে। অনলাইন নাইট চুপাৰবিলাক বা এনেও বাকী গাড়ীবিলাক নাকা চেকিঙত চেক কৰোঁ, তেনেকুৱা আজিও আমি চেক কৰি আছোঁ। এই টাইমত এখন নাইট চুপাৰ আহিলে, আজি ৰাতি আহিছে নাইট চুপাৰখন। নাইট চুপাৰৰ নাম্বাৰ হ'ল AS01LC8919 শ্বেৰৱালী। এই বাছখন আগৰতলাৰ পৰা আহিছে গুৱাহাটী যাবলৈ, আৰু আমি যেতিয়া চেক কৰোঁ তেতিয়া এটা ল'ৰা আৰু এজন ছোৱালী আমি বাছত পাওঁ। ইহঁতে আমাৰ সঠিক উত্তৰ দিব পৰা নাই। তাৰপিছত ল'ৰাজনে ক'লে যে সি বাংলাদেশৰ পৰা আহিছে। ফোনযোগে সংযুক্ত হম আমাৰ সাংবাদিক গৌৰীশ নন্দীৰ সৈতে। তেওঁ শেহতীয়া তথ্য আমাক জনাব আৰু অধিক তথ্য জনাব। গৌৰীশ নন্দী, করিমগঞ্জৰ আৰক্ষীৰ জালত পৰিছে দুইগৰাকী বাংলাদেশী যুৱক যুৱতী। তেওঁলোকে এতিয়াও শুদ্ধকৈ ক'ব পৰা নাই সকলো কথা বুলি জনাইছে ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকৰ ভাষ্যত আগবঢ়াইছে। আপোনাৰ হাতত আৰু কি তথ্য আছে জানিব বিচাৰিম। হয় কৃপাঞ্চল, এটা ভয়ানক খবৰ কি হৈছে, কিয়নো দেখা গৈছে যেন কিছুদিনৰ মূৰে মূৰে যেন ত্ৰিপুৰাৰ আগৰতলাৰ পৰা গুৱাহাটী অভিমুখে বা ভাৰতৰ আন আন ঠাইত যোৱাৰ বাবে নৈশ বাছত চাপে বাংলাদেশীসকল, আৰু সেইসকল বাংলাদেশী কিন্তু অধিকাংশই ত্ৰিপুৰাৰ ফালে সোমায়। আৰু যি নৈশ বাছেৰে গুৱাহাটী হৈ আৰু মাদ্ৰাজ বা চেন্নাই বেংগালোৰ এইবিলাকত এইবিলাক ঠাইত গৈ থাকে। এনেদৰে যিবিলাক বাংলাদেশী ধৰা পৰিছে সকলোৰ পৰা এনে তথ্যই পোৱা যায়। কেৱল আজি যে দুজন নহয়, আগতেও এনেদৰে যে অসম ত্ৰিপুৰা সীমান্ত চোৰাইবাৰী আৰক্ষী চকীত ইয়াতে ধৰা পৰিছিলে। আৰু এই যিগৰাকী দুইগৰাকী বাংলাদেশীক ধৰা পৰিছে, এই বাংলাদেশীৰ মাজত যুৱতীগৰাকী কিন্তু যি পৰিয়াল এইবিলাক আৰু আগত আহিছে বুলি তথ্য লাভ কৰিছে। তেওঁলোকে চেন্নাইত বসবাস কৰি আছে আৰু লগতে আধাৰ কাৰ্ডো বনাই লৈছে, যদিও আৰক্ষীয়ে আধাৰ কাৰ্ড জব্দ কৰিছে, হয়তো ভোটাৰ কাৰ্ডো বনাই ল'ব পাৰে। এনেদৰে কিন্তু চলি আছে অভিযান। দেখা গৈছে যেন যে বাংলাদেশীসকলে নিজে আহি আৰু পুনৰ তেওঁলোকে এটা কিবা এটা লাইন কৰি পুনৰ আৰু বাংলাদেশীক লৈ সোমায়, আৰু সকলো কিন্তু ত্ৰিপুৰা দি সোমায় আৰু কৰিডৰ হিচাপে ব্যৱহাৰ কৰে। কৰিমগঞ্জ চোৰাইবাৰী কেইটি গৈ গুৱাহাটী হৈ ভাৰতৰ বিভিন্ন ঠাইত যায় কৃপাঞ্জল। নিশ্চয় গৌৰীশ নন্দী, ইয়াতে এটা দৃশ্য দেখিবলৈ পাইছো, ফান এণ্ড জয় বুলি এটা মিঠাতেলৰ বটল আমি দেখুৱাই আছো আমাৰ দৰ্শকক। তাৰ কি যোগসূত্ৰ আছে? সেয়া বাংলাদেশৰ পৰা সৰবৰাহ কৰিছিল নে বেলেগ কিবা কাৰণ আছে? নিশ্চয়কৈ এয়া বাংলাদেশী এখন পণ্য, বাংলাদেশী পণ্য তেওঁলোকৰ পৰা এইখন আচাৰৰ এখন বটল আৰু লগতে বাংলাদেশী চিম এইবিলাক পাইছে আৰু অলপ সামান্য টকাও পাইছে বাংলাদেশৰ। গতিকে তেওঁলোক বাংলাদেশৰ পৰা আহি থকা নিশ্চিন্ত, আৰু তেওঁলোকে শিকাৰুক্তিও হৈছে তেওঁলোকৰ ঘৰৰ ঠিকনা বা বাংলাদেশত ঘৰ আছে, সকলো ঠিকনা তেওঁলোকে দিছে। গতিকে তেওঁলোকৰ পৰা বাংলাদেশী চিম আৰু বাংলাদেশৰ এই সামগ্ৰী জব্দ হোৱা সম্পূৰ্ণৰূপে গৌৰীশ নন্দী, এওঁলোকে ইয়াৰ পৰা গৈ তেওঁলোকে কি কামত লিপ্ত হয়? আগে পিছত যিহেতু এনেকুৱা ঘটনা ঘটি আছে আমি জানিব বিচাৰিম। তেওঁলোকে ইয়াৰ পৰা আগৰতলাৰ পৰা গুৱাহাটী, গুৱাহাটীৰ পৰা তেওঁলোক চেন্নাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল, তো এই যোগসূত্ৰ চলি থাকে, মানে তেওঁলোকে প্ৰায়ে এনেধৰণে কাম কৰি থাকে নহয় জানো? হয়, নিশ্চয় সঘনাই এনে কাণ্ড ঘটি থাকে। আৰু এইবিলাক যে সোমায় বাংলাদেশীবিলাক অধিকাংশই ত্ৰিপুৰাৰ ফালে সোমাই এই চোৰাইবাৰী কৰিমগঞ্জ কৰিডৰ ব্যৱহাৰ কৰে, আৰু অধিকাংশ কিন্তু কিছু ক্ষেত্ৰত দেখা যায় যেন বেংগালোৰ বা চেন্নাই বা কিছুমান দিল্লীতেও যায়, কেৰালাতো যায়, এইবিলাকে শ্ৰমিকৰ কামত নিয়োজিত হয় বহুতে। কিন্তু বাকীসকলে কিন্তু কি কৰে বা কোনো ভাৰত বিৰোধী ষড়যন্ত্ৰ কৰে নেকি, ইয়ালৈও কিন্তু চিন্তা ভাৱনা কৰাৰ দৰকাৰ। আৰু এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব কৃপাঞ্জল, যিহেতু
ত্রিপুরা আরক্ষী কিন্তু এই ক্ষেত্রে অল্প নির্লিপ্ত ভূমিকা পালন করে আছে, দেশের প্রতি ভাবুকি আহিব পারে, এই ক্ষেত্রে গুরুত্ব দিব লাগে, ত্রিপুরা সরকারও গুরুত্ব দিব লাগে, কিন্তু এটা এটা রাজ্য সোমাওয়াটা মানে গোটে ভারতবর্ষ সোমাই যাওয়া। নিশ্চয় সেই সন্দৰ্ভত আৰক্ষী প্ৰশাসন নিমাত হলে নহব। ধন্যবাদ জনাইছো গৌৰীশ নন্দী, তেওঁলোকে নিশ্চয় পদক্ষেপ ল'ব লাগিব, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাব লাগিব। গতিকে সেয়া আছিল, আমি দেখুৱালোঁ কৰিমগঞ্জত আৰক্ষীৰ জালত পৰিছে যুৱক যুৱতী, যি বাংলাদেশৰ পৰা অহাটো নিশ্চিত হৈছে। আমাৰ সাংবাদিকে এই কথা নিশ্চিত কৰিছে এই মুহূৰ্তত। নগাঁৱৰ